নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস ফাৰ্স্ট মেইন এডিটোৰিয়েল এনালাইসিস বুলি আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাক ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটচৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচ অফ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন expert faculty guidance সম্পূৰ্ণ syllabus cover কৰা হয় 24/7 লাইব্ৰেৰী ফেসিলিটি আৰু উইকলি মক টেষ্ট কন্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নাম্বাৰটো আজি আমি আহিছো প্ৰথম আৰ্টিকলটোলৈ আজি আমাৰ প্ৰথম আৰ্টিকলটো লৈ আহিছো এণ্ড অফ সাফাৰিং গৌতম বুদ্ধাৰ যি ফিলসফি আছিল যে মানুহ মাত্ৰে সাফাৰিং থাকে আৰু সাফাৰিংক কেনেকৈ শেষ কৰিব পৰা যায় আৰু ইয়াক এতিয়া বৰ্তমান যি স্পিৰিচুৱেল গুৰু যেনেকৈ দালাই লামা হল পোপ হল তেওঁলোকে কেনেকুৱা ধৰণে বৰ্তমানৰ যি কিয়ছ আমাৰ ওয়াৰ্ল্ডখন চলি আছে তাত পিছ আনিবৰ কাৰণে কৈছে সেই কথাষাৰ এই আৰ্টিকলটোত উল্লেখ কৰিছে এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমি কিছুমান কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশন দি ৰাখো কিন্তু সময়ৰ অভাৱৰ বলত প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশন আমি কৈ নাযাওঁ যেটো খুব ইম্পৰ্টেন্ট হেতুহে কৈ যাওঁ এতিয়া দুখ মানে হৈছে ইয়াতে সাফাৰি তাৰ পাছত আছে ফ'ৰ নবল ট্ৰুথ আমাৰ বুদ্ধিজমৰ যি চাৰিটা নবল ট্ৰুথ ডক্ট্ৰিনেল কোৰ হয় প্ৰথমতে ইয়াতে কি কয় সাফাৰিং থাকে মানুহৰ আৰু সেই সাফাৰিঙৰ কজ থাকে ৰিজন থাকে আৰু সেই ৰিজন সেই সাফাৰিংটো আমি শেষ কৰিব পাৰো আৰু শেষ কৰিবৰ কাৰণে যি 8 ফ'ল্ড পাথ তাৰ বিষয় ফ'ৰ নবল ট্ৰুথত আছে এতিয়া নবল যি 8 ফ'ল্ড পাথ ইয়াতে কি আছে যেনেকৈ ৰাইট এফৰ্ট ৰাইট লিভলিহুড ৰাইট মাইন্ডফুলনেস ৰাইট কনসেন্ট্ৰেশন এটসেট্ৰা ইয়াৰ দ্বাৰা মানুহে কি কৰিব পাৰে নিজৰ সাফাৰিংটো শেষ কৰিব পাৰে এটা সাফাৰিং কিয় হয় কাৰণ আমাৰ গ্ৰিডি নেচাৰৰ কাৰণে সাফাৰিং হয় ইয়াতে অথৰ গৰাকী এই কথাষাৰ উল্লেখ কৰিছে এতিয়া আহিছো কোৰ থেসিসটোলৈ কোৰ থেসিসটো হৈছে যে হিউম্যানৰ যেটো সাফাৰিং হয় হেতু ইউনিভাৰ্সাল হয় প্ৰত্যেক জায়গাতে আমি হেতু দেখিম আৰু ইয়াৰ ৰুট কজটো হৈছে সাইকোলজিক্যাল আৰু মৰেল ৰেডাৰ দেন কি হয় এক্সটাৰ্নাল অকল মেয়াৰলি এক্সটাৰ্নাল ফেক্টৰছে আমাক অকল প্ৰবলেম সাফাৰিং নিদিয়ে আমাক সাফাৰিং ইভেন আমাৰ নিজৰ মাজৰ পৰা দিয়ে এতিয়া মেইনলি কিহৰ কাৰণে হয় স্ট্ৰেছ হয় গ্ৰীডৰ কাৰণে প্ৰাইডৰ কাৰণে আৰু লগতে এটাচমেন্ট ইগনোৰেন্স এইবিলাক ৰিজনৰ কাৰণে সাফাৰিং হয় বুলি অথৰ গৰাকী ইয়াতে মেনশন কৰিছে আৰু লগতে এই আমাৰ বুদ্ধিজমৰ ফিলসফিও হয় আৰু লগতে সেকেন্ড মেজৰ আৰ্গুমেন্টটো ইয়াতে কি কৈছে বুদ্ধাৰ যি টিচিং হয় বৰ্তমানো ৰেলেভেন্ট হৈ আছে বৰ্তমান যি আমাৰ কিয়ছ ওয়াৰ্ল্ড হয় জিঅ'পলিটিক্সৰ যেটো কন্ডিশন হয় ইয়াতো এই টিচিং বুৰৰ ৰেলেভেন্স যে বহুত হৈ আছে এই কথাষাৰকে ইয়াত অথৰ গৰাকী উল্লেখ কৰিছে এতিয়া মডাৰ্ন সোসাইটি যেহেতু মাৰ্কড বাই কিহৰ দ্বাৰা ভায়োলেন্স আছে হেট্ৰেড আছে পোলাৰাইজেশন আছে ইমোশনাল ইনষ্টেবিলিটি আছে ইভেন হিউম্যান বিঙৰ মাজতো প্ৰত্যেকজন ইন্ডিভিজুৱেল হিউম্যান বিঙৰ মাজত আৰু এই পিছটো কি সাজেষ্ট কৰে এন্টিডটটো কোট লাইস আছে আমাৰ হিউম্যানৰ ইন্ডিভিজুৱেলি কৰিবলৈ গলে আমি কি কৰিব লাগিব এই সাফাৰিংটো শেষ কৰিবলৈ হলে সেলফ ডিসিপ্লিন আনিব লাগিব কম্পেশন আনিব লাগিব বাকি সকলকো বুজি পাব লাগিব সেলফ ৰিফ্লেকশন কৰিব লাগিব আৰু লগতে নন ভায়োলেন্স ক্যাৰেক্টাৰ হ'ব লাগিব ৰেডাৰ দেন কেনেবা আমি একচুয়ালি আমি কি কৰি থাকো ৰিএক্টিভ ৰিএকশন দিও যিকোনো সৰু সৰু কথাতে ৰিভেঞ্জ লোৱাৰ কথা ভাবো আৰু আইডিয়োলজিক্যাল হস্টিলিটি আমাৰ থাকে সেইবিলাক নাইকিয়া কৰিব লাগিব এতিয়া Third argument কি কৈছে Buddhism should not be reduced to a private inward looking philosophy alone আমি অকল তেনেকে চালে নহব এটা ইন্ডিকেট কৰিছে যে root of suffering টো যেহেতু ইন্টাৰনেল হয় তাৰ মানে এটোই নহয় যে সোশিয়াল যি স্ট্ৰাকচাৰ হৈ আছে হেতু ইৰেলেভেন্ট নহয় rather moral cultivation আৰু human institution কেনেকুৱা হ'ব লাগে কমপ্লিমেন্ট কৰিব লাগে each other ঠিক তেনেকুৱা ধৰণে আৰ্টিকলটোত কি ডিসকাস কৰিছে সাপোৰ্ট ইয়াতে দিছে তেওঁলোকে যে পাবলিক ভয়েসেস স্পেশালি যেনেকৈ দালাই লামাই এপিল কৰিছে পোপে এপিল কৰিছে আৰ্টিস্টিক যি কালচাৰেল ৰিপ্ৰেজেন্টেশন আছিল এই সকলোবোৰ কথা কেনেকৈ পিছটো ফেলাই সেই কথাটো ইয়াতে মেনশন কৰিছে এতিয়া
ইয়াৰ আমি হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি চাওঁ বুদ্ধিজমৰ তেন্তে দেখিম যে বুদ্ধিজম কেতিয়া ইমাৰ্জ হৈছিল ইণ্ডিয়ান প্ৰি বুদ্ধিজমৰ সময় প্ৰথমে আৰু আৰ্লি ইণ্ডিয়ান বেকগ্ৰাউণ্ডত যদি চাওঁ বুদ্ধিজম ইমাৰ্জ হৈছিল ইণ্ডিয়ান ইণ্টেলেকচুৱেল ৱৰ্ল্ডৰ অলৰেডি আমাৰ তেতিয়া ৰিচ আছিল কিয়নো বেদিক ৰিচুৱেলিষ্ট আছিল লগতে উপনিষদ আছিল আৰু সেই সময়তে কি হ'ল লাহেকে বুদ্ধিজমৰ এৰাইজ হ'ল ঠিক তেনেদৰে সিদ্ধাৰ্থ গৌতমৰ যিটো লাইফ হয় সেই ইভলিউশনটো সেন্ট্ৰেল অফ দা ইভলিউশন হয় আৰু তাতে তেওঁ যেনেকৈ প্ৰিন্স হিচাপে সাইকাক্লেনত জন্ম হৈছিল কি ধৰণে তেওঁ ৰিনাউন্সিয়েশন কৰিছিল হেকত গৈ কেনেকুৱা ধৰণে তেওঁ সেলভেশন পাইছিল এই সকলোবিলাক একচুয়ালি টিচিং হয় দেন এনসিয়েন্ট আৰু ক্লাসিক্যাল ফেজত আমি দেখো যে আৰ্লি সংঘা পিৰিয়ডত লগতে বুদ্ধিজম সেই সময়ত এক্সপানশন হৈছিল পেট্ৰনেজ পাইছিল আৰু মিডাইভেলত অলপ ডিক্লাইন হোৱা দেখিছিলো যেনেকৈ আমি এনসিয়েন্ট টাইমত কাক দেখিলো অশোকাক দেখিলো কেনেকুৱা ধৰণে বুদ্ধিজমক পেট্ৰনেজ দিছিল মিডাইভেলত কিন্তু হেতু আমি ডিক্লাইন দেখিলো যেনেকৈ ডিউ টু মাল্টিপল ৰিজনস লজ অফ পেট্ৰনেজ ৰজাসকলে পেট্ৰনেজ নিদিয়া হ'ল এবজৰ্পচন ইনটু ওয়াইডাৰ হিন্দু ট্ৰেডিশন ইনষ্টিটিউশনেল উইকনিং এটসেট্ৰা ৰিজনৰ কাৰণে কলোনিয়েল আৰু মডাৰ্নৰ সময়ত আকৌ এটা ইয়াক ৰিভাইভেল কৰিলে বুদ্ধিজমক ৰিডিস্কভাৰ কৰিলে কেনেকুৱা যোগেদি আৰ্কিঅলজিৰ যোগেদি ফিলসফিৰ যোগেদি ৰিফৰ্ম মুভমেন্টৰ যোগেদি আৰু এন্টিকাস ৰিইন্টাৰপ্ৰিটেশন লগতে আমি ডক্টৰ বি আৰ আম্বেদকাৰ ডাঙৰীয়াই বুদ্ধিজমক কি ধৰণে ইউজ কৰিলে বা কেনেকৈ তেওঁ মেছেজটো লৈ গৈ আকৌ বুদ্ধিজমক পপুলাৰাইজ কৰিলে হেতু দেখিলো এতিয়া ৰেলিভেন্স কন্টেম্পৰাৰী যদি চাওঁ বৰ্তমান যি গ্লোবেল কন্ডিশন সেই সময়ত এতিয়া বুদ্ধিজমৰ যি টিচিং আছিল সেই টিচিংটো লোৱাটো খুবেই ইম্পৰ্টেন্ট হৈ পৰিছে এতিয়া এই আৰ্টিকেলটোৰ আমি লজিক্যাল আৰু ফিলসফিক্যাল বেসটো যদি চাওঁ তেন্তে আমি দেখিম যে লজিকটোৱে কি ষ্ট্ৰেংথেন কৰিছে বুদ্ধিজমৰ যিটো থট হয় এই আৰ্টিকেলটোত হেতু does not begin with dogma but observation এটা অবজারভেশনৰ ওপৰত বেস কৰি এই ডক্ট্ৰিনটো আহিছে লাইফত যেহেতু সাফাৰিংটো থাকিবই সাফাৰিংৰ ৰিজন থাকিব আৰু ৰিজন ৰিমুভ কৰিব পৰা যাব therefore liberation is possible through disciplined path লগতে ফিলসফিক্যালি এই যেটো ডক্ট্ৰিন হয় সেই ডক্ট্ৰিনটো কিহৰ লগত several assumptions ওপৰত ৰেস্ট হৈ আছে প্ৰথমতে human beings are deeply shaped by কেনেকুৱা desire আৰু ignorance ৰ কাৰণে সেকেন্ডত reality marked by কিহৰ দ্বাৰা impermanence or দ্বাৰা so attachment permanent যেহেতু একো বস্তু নহয় attachment to কি কৰিব লাগে to fix identities or position reproduce distress attachment থাকিলে আমাৰ distress হয় গতিকে ethical self mastery to possible হয় আৰু transformation begins কেতিয়াৰ পৰা হয় যেতিয়া আমি self aware হওঁ তেতিয়াৰ পৰা এতিয়া also a striking philosophical moderation as the idea to hetu hoise middle path ami kenekwa eta rastat cholibo lage middle pathot cholibo lage reject korise ei hedonism aru excessive austerity like which buddhism a balance moral philosophy ya hodai kihor kotha koa jay middle pathor kotha koa jay eti multi dimensional analysis of ei topic to jodi ami sao social khetrot ki hobo pare socially issue to speaks to anger alienation হৈ গল family stress loneliness এইবিলাক আমি কত দেখো communal disharmony আমি অলৰেডি দেখো আৰু বুদ্ধিছে কিহৰ ওপৰত এতিয়া স্ট্ৰেছ কৰিছে যেতিয়া কম্পেশন আহিব মডাৰেশন এমপ্যাথি সিম্প্যাথি মেন্টাল ডিসিপ্লিন এনেকুৱা ধৰণৰ কথাবিলাক আমি যেতিয়া ইনকালকেট কৰিব পাৰিম সমাজত আৰু লগতে ইন্ডিভিজুৱেলি তেতিয়া এই এংগাৰ ইস্যুজবোৰ নাইকিয়া হ'ব এলিনিয়েশন নাইকিয়া হ'ব পোলাৰাইজেশন নাইকিয়া হ'ব সোসাইটিখনত পিস আহিব ষ্টেবিলিটি আহিব পলিটিক্যালি যদি চাওঁ বুদ্ধিষ্টৰ যেটো থট হয় ইয়াতে কিহৰ কোৱেশ্চনৰ ওপৰত এটা কোৱেশ্চন ৰাইজে মৰেল লিডাৰশিপ আৰু এথিক্যাল ষ্টেটক্ৰাফট ঠিক তেনেকুৱা ধৰণে আমি এথিক্যাল যদি চাওঁ এথিক্যালি এটো ৰিচেষ্ট ডাইমেনশন হয় এই আৰ্টিকেলটো এটা প্ৰবলেম অফ সাফাৰিং ইমিডিয়েটলি ব্ৰিংস কিহৰ কথা আহে কোৱেশ্চনস অফ সেলফ কন্ট্ৰোল আমাৰ সেলফ কন্ট্ৰোল নাথাকিলে বেছিকৈ সাফাৰিং হয় ৰাইট কন্ডাক্ট ইন্টেনশন নন ভাইলেন্স এই বস্তুবিলাক এতিয়া এথিক্যাল হৈ যায় আৰু যদি এইটা কৰিব নোৱাৰে তেতিয়া ডেফিনেটলি আনএথিক্যাল হয় এতিয়া ইন্টাৰনেশনালি যদি চাওঁ বুদ্ধিষ্ট হেৰিটেজ টু কি হয় মেজৰ ইনস্ট্ৰুমেন্ট হয় ইণ্ডিয়াৰ সফট পাৱাৰ বহাবৰ কাৰণে আৰু লগতে ইকোনমিক যদি চাওঁ যেনেকৈ বুদ্ধিষ্ট সাৰ্কিল আমাৰ হৈছে হেৰিটেজ টুৰিজম এইবিলাকে এমপ্লয়মেন্ট জেনাৰেশন কৰিব পাৰে আৰু ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি ইয়াৰ পৰা আমাৰ অৰ্থনৈতিক পজিটিভ ইম্পেক্ট পেলাব পাৰে এটা লিংকেজেছ দিয়া আছে আৰ্টিকেলটোৰ লগত এনচিইআৰটি টপিকৰ ইউপিএসসি সিলেবাস এতিয়া ওয়ে ফৰৱাৰ্ডত আমি কি কৰিব লাগিব most balanced way আমি forward হ'ব লাগিব combine ethical cultivation with institutional reform কৰিব লাগিব তাত ethics তো আমি cultivate কৰিব লাগিব public
পলিসি অকল সাফারিং টু এলিমিনেট কৰিব নোৱাৰে তাত এথিক্যাল জাস্টিস এনেকুৱা ধৰণৰ বস্তুবোৰ ইন্টিগ্ৰেট কৰিব লাগিব এডুকেশ্যনৰ বুদ্ধিষ্ট আইডিয়াস may be introduced through value education, compassion philosophy, heritage studies. আমি সৰুৰ পৰাই যেটো ethical study তাৰ ওপৰত গুৰুত্ব দিব লাগিব governance focus কিহৰ ওপৰত হ'ব লাগিব administrative কেনেকুৱা হ'ব লাগিব compassionate হ'ব লাগিব মানুহৰ দুখটো বুজি পাব লাগিব reduction of the hate speech আৰু লগতে community mediation এইবোৰৰ ওপৰত গুৰুত্ব দিব লাগিব social levelত emphasis কৰিব লাগিব dialogue কথা বতৰা restrain কৰিব লাগিব public speechত যদি কোনোবাই hate speech দিয়ে তেনেকুৱা কথাবোৰ আৰু বুদ্ধিজমৰ যেটো philosophy তাৰ ওপৰত awareness আনিব লাগিব ইয়াতে এতিয়া এই আৰ্টিকেলটোৰ লগত ৰিলেটেড PYQ আমাৰ দিয়া আছে এতিয়া নেক্সট আৰ্টিকেলটো হৈছে should the PIL jurisdiction be reconsidered PIL ৰ যেটো jurisdiction তাক আকৌ reconsider কৰিব লাগে নেকি এই কথাখাৰৰ ওপৰত বেছ কৰি এটা কনভাৰসেচন হিচাপত আৰ্টিকেলটো হৈছে এতিয়া ইয়াতে কি টাৰ্মছ কিছুমান আছে যেনেকৈ PIL এটো জুডিশিয়াল ইনোভেশন হয় পাবলিক ইন্টারেস্ট লিটিগেশন যত নেকি এলাও করা হয় যিকোনো পাবলিক স্পিৰিটেড ইন্ডিভিজুৱেল হক বা অৰ্গানাইজেচনে হক এপ্ৰোচ কৰিব কাৰণে কোৰ্টত ফৰ এনফোৰ্সমেন্ট অফ দা ফান্ডামেন্টাল ৰাইট লোকাল ষ্টেণ্ডিং মানে কি হৈছে ষ্টেণ্ডিং লিগেল ৰাইট হয় ইনিশিয়েটেড লসুট ইয়াত কি হ'ব লাগিব ট্ৰেডিশনালি কেনেকুৱা আছিল আগতে only a person যিজনে লিগেল ৰাইটস আৰ ভায়োলেট হৈছে তেওঁ ডাইৰেক্টলি কি ভায়োলেট হৈছে তেওঁ হে অকল সু কৰিব পাৰে কোৰ্টত গৈ ইন PIL জুৰিসপ্ৰুডেন্সৰ কি কৰা হৈছে এটো ৰিলেক্স কৰা হৈছে আৰু এলাও কৰা হৈছে ৰিপ্ৰেজেন্টেটিভ ষ্টেণ্ডিং মানে মোৰ যদি কিবা এটা ভায়োলেট হৈছে তেতিয়া বেলেগে গৈ মোৰ এগেইনষ্টত মোৰ ঠাই কি কৰিব পাৰিব সু কৰিব পাৰিব এতিয়া সুমোটো কগনিজেন্স পাৱাৰ অফ এ কোৰ্ট to take up a matter on its own motion without any formal petition being filed বেলেগে petition file কৰাৰ আগতে বা নকৰোতে যেতিয়া পাৱাৰ এটা থাকে কোৰ্টে নিজে কৰিব পাৰে কোনো এটা কেছ নিজে লব পাৰে হেতু হৈছে সুমোটো কগনিজেন্স এতিয়া মেইন আৰ্গুমেন্ট আৰু সাবস্টেন্সিভ পাৰ্টটো এটা কি আছে core constitutional tension এতিয়া core constitutional tension কি আছে central issue আছে not whether PIL is good or bad or abstract যে PIL টো ভাল বা বেয়া হে কথাখাৰ এতিয়া নহয় এটো হৈছে যে কেতিয়ালৈকে ৰিলেক্স কৰিব লাগে standing should go in a constitutional constitutional democracy ৰাখিবৰ কাৰণে PIL খন কিমান বা PIL যেটো পাৱাৰ হেতু কিমানলৈকে ইউজ কৰিব লাগে হেতু হৈছে মেইনলি ডিসকাশন এজনে কি আৰ্গু কৰিছে without liberal standing নথকাকৈ poor আৰু marginalized যি সকল হয় তেওঁলোকক এক্সক্লুড কৰা যাব জাস্টিসৰ পৰা যদি PIL ক আকৌ ৰিকনসিডাৰ কৰি আগৰ নিচিনা কৰি দিয়ে মানে কোনোবা যদি এতিয়া কি হয় কিছুমান লোকে যি সকল বেলেগৰ ভাল কৰিব বিচাৰে তেওঁলোকে কি কৰে কাৰোবাক যদি দুখত দেখে তেওঁৰ ঠাইত গৈ PIL দাখিল কৰে এতিয়া PIL টো আগতে কেনেকুৱা আছিল তেনেকুৱা নাছিল যাৰ ডাইৰেক্টলি ফান্ডামেন্টাল ৰাইট ভায়োলেট হৈছে যাৰ ডাইৰেক্টলি কিবা প্ৰবলেম হৈছে তেওঁলোকে নিজে যাব লাগিছিল এতিয়া এই কথাখাৰ যদি আকৌ পুৰণা নিচিনা আনিব বিচাৰে 1970 আগৰ নিচিনা কৈ তেতিয়া কি হ'ব পোৰ সকল আৰু যি সকল মাৰ্জিনালাইজড উইমেন হৈ গল ট্ৰাইবেলছ হৈ গল এওঁলোক কিন্তু কি হৈ যাব এক্সক্লুড হৈ যাব বুলি এগৰাকী ইয়াতে কমেন্ট কৰিছে আৰু আদাৰ্স মানে কি কৈছে ইগৰাকীয়ে কৈছে যে এক্সেসিভ যদি ওপেন হয় PIL ৰ কাৰণে তেতিয়া কিন্তু কি হ'ব পাৰে আইডিওলজিক্যাল লিটিগেশন হ'ব পাৰে ডকেট ইনফ্লেশন হ'ব পাৰে আৰু জুডিশিয়াল পলিসি মেকিং হ'ব পাৰে মানে জুডিশিয়াল ওভাৰৰিচৰ কনসেপ্টটো দেখিব পৰা যাব পাৰে এতিয়া আৰ্গুমেন্ট ফৰ ৰিটেইনিং PIL ৰাখিবৰ কাৰণে বৰ্তমানৰ কন্ডিশনটো আৰ্গুমেন্টটো কি কৰা হৈছে অৰিজিনাল যেটো ষ্ট্ৰাকচাৰ কন্ডিশনস এট জাস্টিফাইড কি কৰিছিলে not disappear poverty fear of reprisal lack of legal aid এইবিলাকৰ প্ৰবলেমৰ কাৰণে বহুতে জাস্টিসটো পোৱা নাছিলে আগতে কিন্তু যেতিয়াৰ পৰা PIL ৰ এটো ষ্ট্ৰাকচাৰ 1970 পৰা আনা গল তেতিয়াৰ পৰা আমি দেখিছো যে বহুতে ইয়াৰ পৰা জাস্টিস পাইছে logic is powerful illustrated by the underlying prisoners case কোড হৈছে হুসেইনাৰা খাতুন কেছত যত নেকি সুপ্ৰিম কোৰ্টে কি কৰিছে আফটাৰ ডিস্ট্ৰেছিং ৰিপোৰ্ট অফ লং মানে জেলত থকাৰ পাছৰ উইদাউট ট্ৰায়াল তেওঁলোকে সেই PIL ৰ কথাৰ কনসেপ্টটো কি হয় হুসেইনাৰা খাতুন কেছত আনিছে জাজমেন্টটো এক্সপ্লিসিটলি কি লিংক কৰিছিলে failure of procedure বা bail হক delay বা poverty কি violate কৰে article 21 violate কৰে এটা argument for reconsidering scope argument to কি হল কিয় কৈছে reconsider কৰিবৰ কাৰণে এতিয়া ইয়াতে কৈছে যে
PI is not necessarily a rejection of social justice বুলি ইয়াতে কৈছে কিয়নো critic of doctrinal drift ইয়াতে এটা কথা কৈছে যে one standing move from representative access to diffuse citizen standing এতিয়া ৰিকনসিডাৰ নকৰাৰ ফলত কি হ'ব পাৰে আইডিওলজিক্যাল কনফ্লিক্ট আহিব পাৰে যাৰ ইন্টাৰেষ্ট এনেকুৱা ধৰণৰ যেটো এলিজিবল নহয় পিআইএল ৰ কাৰণে তেনেকুৱা সকলো ইমান সিৰিয়াস ৰিজনত নহবও পাৰে তেনেকুৱা পিআইএল দাখিল কৰিব পাৰে কনসাৰ্ন এবাউট এক্সক্লুশন অফ এফেক্টেড পাৰ্টিজ ইয়াতে এটা কথা অথৰগৰাকীয়ে উল্লেখ কৰিছে যে যি সকল মেইনলি কনসাৰ্ন যি সকল ডাইৰেক্টলি কনসাৰ্ন হয় তেওঁলোক একচুয়ালি এই কেছবোৰত নাথাকে তেওঁৰ ৰিপ্ৰেজেন্টেটিভ হিচাপে কোন সকল লোক থাকে যি সকল এলিট হয় সেই সকল লোকে ইয়াতে পিআইএল দাখিল কৰা দেখা যায় ৰেসিডেন্ট গ্ৰুপ হল এনজিও হল অফিচিয়েলস এতিয়া যি সকলৰ মেইন প্ৰবলেমটো থাকে যি সকলে ফেস কৰে তেওঁলোক নাথাকে এই সিনটোৰ এবাউট কনসাৰ্ন এবাউট কমপ্লায়েন্স আনাদাৰ সাবস্টেন্সিভ কনসাৰ্নটো কি হৈছে ইমপ্লিমেন্টেশনটো হৈছে কোৰ্টে কি পাস কৰিব পাৰে ব্ৰড অৰ এস্পিৰেশনাল ডাইৰেকশন পাস কৰিব পাৰে কিন্তু আনলেস দেয়াৰ ইজ এ sustained monitoring administration capacity আৰু follow up compliance remain partial হৈ থাকিব uneven আৰু symbolic এতিয়া ইয়াৰ যদি আমি historical evaluation to চাও তেন্তে আমি দেখিম যে প্ৰি ইন্ডিপেন্ডেন্স অৰ ব্যাকগ্ৰাউণ্ডত কি আছিল ফৰ্মেল কলোনিয়েল লিগ্যাল সিস্টেম আছিল ব্ৰিটিছে নিজৰ ইন্টাৰেষ্টত বনাই লৈছিল আৰ্লি কনস্টিটিউশনাল ফেজত আমি প্ৰথমে Constitution যেতিয়া came into force article 32 আৰু 226 এ কি ক্ৰিয়েট কৰিলে পাওয়াৰফুল ৰেমেডিজ ক্ৰিয়েট কৰিলে but standing remain largely conventional আৰু ইয়াতে মেইনলি কি হল লয়াৰ ড্ৰিভেন হৈ গল যি সকল এলিট লোক হে তেওঁলোকে জাস্টিস পালে যি সকলে একচুয়ালি মাৰ্জিনালাইজড হয় তেওঁলোক পিছ পৰি থাকিলে ট্ৰান্সফৰমেটিভ ফেজ বুলি কাক কৈছে 1970 যেতিয়া ইমাৰ্জেন্সি এক্সপেৰিয়েন্স হল তাৰ পাছৰ পৰা এতিয়া Hussain Ara Khatun in 1979 milestone কাৰণ এটো ডেমনস্ট্ৰেট কৰিছে কি ধৰণে কোৰ্ট could act on behalf of invisible under trial prisoners সেই কথা under trial prisoners সকলে ট্ৰায়াল লুকুৱাকে বছৰ বছৰ ধৰি তেওঁলোক কোৰ্ট থাকে জেলত থাকে তাৰ কাৰণে এটো ৰিলেক্স যাতে কৰিব পাৰি বেলেগে গৈ তেওঁলোকৰ হয় যাতে পিআইএল দাখিল কৰিব পাৰি তাৰ কাৰণে হুসেইন আৰা খাতুন ভাৰ্ডিক্টত সুপ্ৰিম কোৰ্টে এটো আইডিয়া দিলে এক্সপানশন ফেজ অফ 1980 পৰা আমি দেখিছো বিভিন্ন ধৰণৰ পিআইএল কি কৰি থাকে PI দাখিল কৰি থাকে কিন্তু গভৰ্নেন্স আৰু এনভায়ৰনমেন্টাল ফেজটো আমি 1990 পৰা 2000 ত কি দেখিলো PIL increasingly became governance mechanism হ'ব ধৰিলে স্পেশালি এনভায়ৰনমেন্টাল ৰেগুলেশনৰ ক্ষেত্ৰত জুডিচিয়াৰিয়ে বহুত বেছি প্ৰঅ্যাক্টিভ ৰোল প্লে কৰা দেখিলো আৰু কেতিয়াবা তেওঁলোকে ওভাৰৰিচো কৰি যায় আৰবান প্ল্যানিং কৰাপশন ইনষ্টিটিউশনাল ৰিফৰ্ম এইবিলাকত আমি কি দেখিলো গভৰ্নেন্স মেকানিজম জুডিচিয়াৰি প্লে কৰা দেখিলো procedural consolidation Supreme Court rule 2013 ত কি ইন্ট্ৰোডিউস কৰিলে procedural requirement read petition কাৰণে আৰু লগতে ইনক্লুড কৰিলে clearer pleadings এতিয়া বৰ্তমানৰ এটো ফেজ পাইছে হিজে ৰিকনসিডাৰ কৰাৰ কথা চিন্তা কৰা হৈছে এতিয়া লজিক্যাল আৰু ফিলসফিক্যাল বেসটো moral logic behind PIL to moral logic কি হয় এতিয়া philosophical base টো হৈছে difference between formal equality আৰু substantive equality অকল formal equality ৰাখি থলে নহব substantive equality ৰ নিচিনা কনসেপ্ট আনিব হলে আমি PIL ৰ নিচিনা কনসেপ্ট ইয়াতে ৰাখিব লাগিব এই constitutional philosophy ইয়াৰ PIL rooted কিহত transformative constitution idea উপৰত বেস কৰি আছে যাৰ আন্ডাৰ rights are not merely negative shield against the state but tools হয় কি কৰিব কাৰণে ৰিমাৰ্ক কৰিব কাৰণে unequal social structure টো এটো এলাইন কৰে পোস্ট মেনকা গান্ধীৰ ৰিডিং যেটো আছিল আৰ্টিকল 21 ৰ যত কি ফেয়াৰ জাস্ট আৰু ৰিজনেবল প্ৰসিডিউৰৰ কথা কোৱা হৈছিল এতিয়া ডেমোক্ৰেটিক জাস্টিফিকেশন এটা কি কৈছে ডেমোক্ৰেটিক যে ডিফেন্স হয় PIL ৰ এটা কি ভয়েস কাট প্ৰদান কৰে those structurally under representative in political or legal institution গতিকে ই সাপ্লিমেন্ট কৰে ইলেক্ট্ৰাল ডেমোক্ৰেসি লগত constitutional court constitutionally তেওঁলোককো কি দিয়া দেখা যায় substantive justice বা equality আনি দিয়া দেখা যায় এতিয়া মাল্টি ডাইমেনশনাল এনালাইসিসত আমি যদি চাও সোসাইটি কি হ'ব PIL হিস্টোৰিক্যালি এম্পাৱাৰ কৰিছে কিন্তু এক্সক্লুডেড যি লোক হয় তেওঁলোকক যেনেকৈ প্ৰিজনাৰ্স লেবাৰাৰ্স উইমেন ডিসপ্লেসড দি কমিউনিটিজ হয় আৰু পলিটিক্যাল ডাইমেনশনত PIL ৰিডিস্ট্ৰিবিউট কৰে পাৱাৰ by allowing courts to review executive inaction আৰু state arbitrariness report ঠিক তেনেকুৱা ধৰণে আমি যদি ইন্টাৰনেশ্যনেলি চাও কম্পাৰেটিভলি ইণ্ডিয়াৰ যি PIL jurisprudence হয়
unusually expensive hoy aru logote uniqueness can be seen either as a bold response to mass deprivation or as a global anomaly. Economically jodi sao PIL ki protect koribo pare, labor rights protect koribo pare, welfare entitlement dibo pare, environmental standard ani dibo pare aru due process, all of which are jar niki economic consequence ase. Etia linkages dia ase ate NCERT a topic to related UPSC syllabus. Way forward to jodi ami yar sao tente dekhim je preserve but redefine. Ere ki koise rakhibo lage kintu redefine koribo lage PIL to. Logote adopt koribo lagibo tired standing test eta jate useful test jot niki include kora jay bona fide of petitioner kun hoy, identifiable effect class kun yar pora effect hobo, thik tenokwa dhone clear statement of violated rights, ঠিক তেনেকুৱা ধৰণে এনচিওৰ কৰিব লাগিব পাৰ্টিসিপেশন অফ এফেক্টেড গ্ৰুপ, তেওঁলোকক এক্সক্লুড কৰি ৰাখিলে নহব, যি সকল লোক অৰিজিনালি এফেক্ট হয় তেওঁলোকক ইয়াতে ইনক্লুড কৰিব কাৰণে সুবিধা প্ৰদান কৰিব লাগিব, ক্লিয়াৰিফাই লিমিটস আৰু ৰেমেডিজ আৰু ইনষ্টিটিউচনেল ৰিফৰ্ম আনিব লাগিব, ষ্ট্ৰেংথেন কৰিব লাগিব লিগেল যি এড হয় কোৰ্টৰ যদি এক্সেসিবিলিটি আছে হেবোৰ আমি বহাব লাগিব যাতে সকলোৰ ওচৰলে এক্সেসিবল হয় কোৰ্ট। এটা PYQ দি আছে টপিকটোৰ লগত ৰিলেটেড, লগতে এথিক্স অফ কোৱেশ্চন। এবাৰ আহিছো নেক্সট আৰ্টিকলটো লৈ। নেক্সট আৰ্টিকলটো হৈছে heat action plans must go beyond emergencies. এতিয়া গ্লোবাল ওয়ার্মিংৰ প্ৰভাৱত কি হৈছে প্ৰায় আমাৰ বিশেষকৈ আৰ্টিকলটোত মেনশন কৰিছে ইণ্ডো যি গংগেটিক প্লেন হয় তাত কি হৈছে বেছিকৈ হিট আহিছে ওয়ার্ম হৈছে, কিন্তু তেওঁ কৈছে যে গ্লোবাল ওয়ার্মিংৰ ফলত যদিও হৈছে বাহিৰৰ ফেক্টৰছতকৈ তাত লোকেল যি কন্ডিশন হয় সয়েল ময়েশ্চাৰ, ক্লাউড কভাৰ, হিউমিডিটি এইবিলাক এটা ৰিজন হয় হিটৰ। এতিয়া এনেকুৱা হিটটো কি কৰে হিটৰ কাৰণে একচন প্ল্যানটো কেনেকুৱা হ'ব লাগিব, ইমাৰ্জেন্সি প্ল্যান ৰাখিলে নহব, তাতকৈ বেছি আমি আগতীয়াকৈ প্ৰএক্টিভ ৰোল প্লে কৰিব লাগিব বুলি অথৰ গৰাকী ইয়াতে কৈছে। হিট একচন প্ল্যান মাল্টি সেক্টৰেল ষ্ট্ৰেটেজিক ফ্ৰেমৱৰ্ক হয় যত নেকি ডিজাইন কৰা হয় প্ৰিপেয়াৰৰ কাৰণে, ৰেসপন্ডৰ কাৰণে, ৰিকভাৰ কৰিবৰ কাৰণে এক্সট্ৰিম হিটৰ পৰা। আৰবান আইল্যান্ড ইফেক্ট, আৰবান হিট আইল্যান্ড ইফেক্ট এটো আমাৰ এনভায়ৰনমেন্ট আৰু ইকোলজি কনসেপ্ট হয়। এটো এনেকুৱা এটা ফেনোমেনা হয় যত আৰবান এৰিয়া সিগনিফিকেন্টলি কি হৈ যায় গৰম হৈ যায় সাৰাউন্ডিং ওচৰ পাজৰ এৰিয়াতকৈ, কিয়নো ইয়াত কিছুমান হিউম্যান এক্টিভিটি থাকে, ইন্ডাষ্ট্ৰি থাকে, সিমেন্ট স্ট্ৰাকচাৰ থাকে, ভেজিটেশন তাত গছ গছনি নাথাকে তাৰ কাৰণে। এতিয়া সেন্ট্ৰেল আৰ্গুমেন্টটো ইয়াতে কি কৈছে হিট গভৰ্নেন্স ইন ইণ্ডিয়া must move from core পৰা যাব। এতিয়া হিটৰ গভৰ্নেন্স কৰিবৰ কাৰণে আমি লোকেল প্লান কৰি থাকিলে নহব, নেৰো ইমাৰ্জেন্সি প্লান কৰিলে নহব, এতিয়া ইয়াত কি কৰিব লাগিব প্ৰএক্টিভ প্ল্যান এটা কৰিব লাগিব। স্ট্ৰাকচাৰ্ড আৰবান ৰেজিলিয়েন্স আমি ফ্ৰেমৱৰ্ক লৈ আহিব লাগিব। লোকেল ল্যান্ড আৰু এটমস্ফিয়াৰিক কন্ডিশন যদি ষ্ট্ৰংলি শেপ কৰে হিট এক্সট্ৰিম তেতিয়া হলে সিটি প্ল্যানিং হল, ওয়াটাৰ মেনেজমেন্ট, গ্ৰীন কভাৰ এই বস্তুবোৰ আমি কভাৰ কৰিব পাৰিব লাগিব, আনিব লাগিব, তেতিয়াহে হিটটো কমিব। হাউচিং কোৱালিটি কেনেকুৱা হ'ব লাগে, পাব্লিক হেলথ সিস্টেম ভাল হ'ব লাগিব যাতে কোনোবাৰ যদি হিট ষ্ট্ৰোক হৈছে অতি সোনকালে এক্সেস কৰিব পাৰে, লেবাৰ প্ৰটেকশন হ'ব লাগিব বাহিৰত যাতে লেবাৰ সকলে কাম কৰি তেওঁলোকৰ ডেথ নহয়। এটা সেকেন্ড মেজৰ আৰ্গুমেন্টটো কি কৈছে ইণ্ডিয়া অলৰেডি বিল কৰিছে noteworthy institutional base কিহৰ কাৰণে লোকেল ৰেসপন্সৰ কাৰণে থ্ৰু হিট একচন প্লেন across many states, আমি গুজৰাটত দেখিছো, ৰাজস্থানত দেখিছো, বেলেগ বেলেগ ডিস্ট্ৰিক্ট বা সিটিজত দেখিছো। এটা সিগনিফিকেন্ট হয় কাৰণ ৰিলেটিভলি ফিউ ডেভেলপিং কান্ট্ৰিজ হ্যাভ attempted such distributed localized heat planning. এটা হিট প্ল্যানিং আমাৰ লোকেল লেভেলত আছে, কিন্তু লোকেল লেভেলত এতিয়া থাকিলে নহব, লোকেল লেভেলত কিন্তু ই সাকসেসফুল হয় আমাৰ। এন্ড থাৰ্ড আৰ্গুমেন্টটো quality of the HAP কি হৈছে হিট একচন প্লান, হিট একচন প্লানৰ যেটো কোৱালিটি হয় হিট একচন প্লানৰ যেটো কোৱালিটি হয় হাইলি এতিয়া আনইভেন হৈ আছে। এটা কিছুমান ষ্টেটত বহুত ভাল, কিছুমান ষ্টেটত ইমান ভাল নহয়। সাম প্ল্যানস আর মিনিংফুল সায়েন্স বেসড হয়, অপাৰেশনাল এলাইন, কিন্তু আদার্স রিমেন টেমপ্লেট ডিপেন্ড, পোৰলি লোকেলাইজড হয়। লগতে সাপোর্টিং এভিডেন্সটোৱে কি কৈছে behind the positive of heat action plan includes intervention such as আমি কি কৰিব লাগিব এতিয়া স্পেশালাইজড মেডিকেল ৰেসপন্স ৰাখিব লাগিব, কুলিং সেন্টাৰস বনাই ৰাখিব লাগিব সিটি, ৰিভাইজ কৰিব লাগিব ওয়ার্কিং আৱাৰ্স টো আমি ফ্লেক্সিবল কৰি দিব লাগিব ওয়াৰ্কাৰ্ছৰ কাৰণে, রুফ কুলিং স্ট্ৰেটেজিজ লৈ আহিব লাগিব ইয়াতে এইটা সাজেশন দিছে অথৰ গৰাকী। লগতে ষ্ট্ৰং কোৱেশ্চন আনিব লাগিব ওভাৰঅল আৰ্গুমেন্টৰ। আনিছে যে এপিসোডিক ৰেসপন্স
cannot substitute for deeper correction. এতিয়া অকল হৈছে কাৰণে কৰিলে নহব, আমি proactively এই কামটো কৰিব পাৰিব লাগিব। এতিয়া historical evaluation যদি আমি চাওঁ, ইন্ডিপেন্ডেন্সৰ আগত এনেকুৱা ধৰণৰ ইস্যু ইমান বেছিও নাছিল, আৰু যদি আছিলো তাক ইমান গুৰুত্ব দিয়া হোৱা নাছিল। After independence, urban planning on prioritize কিহৰ ওপৰত কৰিলে, ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনৰ ওপৰত কৰিলে, ট্ৰান্সপৰ্ট এক্সপানশ্যন কৰিবৰ কাৰণে কৰিলে, কনক্ৰিট লেড গ্ৰোথ আনিলে, লাৰ্জ স্কেল পাব্লিক ৱৰ্কছৰ কাৰণে, এনভাইৰনমেন্টেল ইস্যুজ বিলাক কি হৈ থাকিলে, সাইডলাইন হৈ থাকিলে। এতিয়া মেজৰ টাৰ্নিং পইণ্টটো কেতিয়া আহিছে, যেতিয়া ব্ৰড ক্লাইমেট গভৰ্নেন্স ফ্ৰেমৱৰ্ক এটা আমাৰ বনোৱা হৈছে নেশ্যনেল একশ্যন প্লান অন ক্লাইমেট চেঞ্জৰ পৰা, য'ত নেকি ৰিকগনাইজ কৰা হৈছে হিট হেল্থৰ কনচাৰ্ণ। 2000 চনৰ পাছৰ পৰা এইটো হৈছে। আৰু পোষ্ট 2010 পিৰিয়ড যদি চাওঁ, ৰিয়েল ইনষ্টিটিউচনেলাইজেশ্যন অফ হিট গভৰ্নেন্স ইন ইণ্ডিয়া আমি দেখিছো, স্পেচিয়েলি আফটাৰ ৰিপিটেড এক্সট্ৰিম হিট ৱেভ আহিব ধৰাৰ পাছৰ পৰা। ইয়াতে rising mortality concern হৈছে, growing evidence of climate linked temperature বাঢ়িছে। By 2024 IMD কি কৈছে, National Disaster Management Act were working with more than 23 states and over 130 cities যাতে এই হিট ৱেভটো কি কৰা যায়, কাৰ্ব কৰিব পৰা যায়। ইয়াতে আমি লজিক্যাল আৰু ফিলসফিক্যাল বেসটো যদি চাওঁ, লজিক বিহাইন্ড দা ইস্যু কি হয়, সাবসিডিয়াৰিজ। যেতিয়া প্ৰবলেমটো এক্সপেৰিয়েন্স লোকেলি হয় তেতিয়া শেপ বাই লোকেল কন্ডিশনৰ দ্বাৰা হয়, আৰু সলিউশন এনেকুৱা ধৰণে বনাব লাগে যিটো নেকি ক্লোজ টু এফেক্টেড পপুলেশন, মানে লোকেলি সলভ কৰিব পৰা প্ৰবলেমক তেনেকুৱা ধৰণে সলভ কৰিব লাগে। এতিয়া ফিলসফিক্যালি এই ডিবেটটো ৰেষ্ট হৈ আছে কিহৰ ওপৰত, shift from nature as external threat to risk as co-produced by society আৰু environment। ইয়াতে হিট ৱেভছ সেইকাৰণে not just act of nature বুলি কৈছে, become disaster যেতিয়া social arrangement such as poor housing হৈ গ'ল, unsafe labor condition হ'ল, weak health system, এইবিলাকে exclusionary urban planning magnify কৰি দিয়ে exposure আৰু vulnerabilities বিলাক। এতিয়া মাল্টি ডাইমেনশনাল এনালাইসিছত সোসাইটিত আমি কি দেখিম, যিসকল মাৰ্জিনালাইজড হয় বা যিসকল পোৰ হয় তেওঁলোকৰ এফেক্টটো বেছি পৰিব, যিসকল অলৰেডি এলিট ক্লাছত থাকে তেওঁলোকৰ ওপৰত এনেকুৱা ধৰণৰ ইফেক্টবোৰ নপৰে যিহেতু তেওঁলোকে বাহিৰত নাযায়, আৰু যিসকলে লেবাৰ হয় লেবাৰ সকলৰ ওপৰত ইয়াৰ প্ৰবলেম হ'ব পাৰে। পলিটিক্যালি যদি এইটো চাওঁ, হিট একশন প্লানটো কি হয়, সিৰিয়াসনেস অফ ডিসেন্ট্ৰেলাইজেশনটো সোৱাদ দেখা যাব ইয়াৰ পৰা। এতিয়া কিয়নো মিউনিসিপালিটি পাৱাৰ দিব লাগিব, পঞ্চায়তক পাৱাৰ দিব লাগিব যাতে তেওঁলোকে লোকেল এৰিয়াৰ প্ৰবলেমটো আইডেন্টিফাই কৰি সলিউশন আনিব পাৰে। ঠিক তেনেকুৱা ধৰণে ইন্টাৰনেশ্যনেলি ইস্যু কিহৰ লগত, সিট উইদিন দা লাৰ্জাৰ ক্লাইমেট এডাপ্টেশন এজেন্ডা, আমাৰ UNFCCC লগত এইটো এলাইন হয়, লগতে পেৰিছ ফ্ৰেমৱৰ্ক আৰু ৰেজিলিয়েন্সৰ ওপৰত SDG, চেন্নাই ফ্ৰেমৱৰ্ক ফৰ ডিজাস্টাৰ ৰিস্ক ৰিডাকশন, এইবিলাকৰ লগত এতিয়া এলাইন কৰি আমি কাম কৰিব লাগিব। ইকনমিক্যালি কিন্তু এটা কি কৰে, ৰিডিউস কৰে লেবাৰৰ প্ৰডাক্টিভিটিটো, ইনক্ৰিজ কৰে হেলথৰ কষ্টটো, আৰু লগতে ডিসৰাপ্ট ওয়াৰ্কিং আৱাৰ্স হয়। ইয়াৰ ফলত এগ্ৰিকালচাৰটো বেয়া হয়, আমাৰ অৰ্থনৈতিক নিগেটিভ ইম্পেক্ট পৰে। ইয়াতে লিংকেজেস দি আছে NCERT, UPSC সিলেবাস। ৱে ফৰৱাৰ্ডত আমি কি কৰিব লাগিব, প্ৰথমে ৰিফৰ্ম কৰিব লাগিব, ট্ৰিট কৰিব লাগিব হিট একশন প্লানক লিভিং গভৰ্নেন্স ইনস্ট্ৰুমেন্ট ৰেডাৰ দেন এনুৱেল ডকুমেন্টস। এনুৱেল এবাৰ আনি বনালে নহব, এইটোক আমি ৰিভাইজ কৰিব লাগিব, প্ৰএক্টিভ প্লান কৰিব লাগিব। ইণ্ডিয়াই কেনেকুৱা ধৰণৰ লাগে, needs to move from temperature only approaches towards impact based heat governance, আৰু লগতে long term urban planning আনিব লাগিব, incorporative passive cooling design এনেকুৱা কৰিব লাগিব যাতে কুল হৈ থাকে, যেনেকৈ ট্ৰিজ বেছিকৈ লগাব লাগিব, ৰিফ্লেক্টিভ ৰুফ আনিব লাগিব যেটো গুজৰাটত কৰা হৈছে, পোৰাছ পেভমেন্ট আনিব লাগিব যাতে সয়লৰ ময়শ্চাৰটো থাকি যায়, ভেন্টিলেশন কৰিডৰ, এনেকুৱা ধৰণৰ কামবোৰ আমি সৰু সৰুকৈ কৰিব লাগিব। লগতে ভালনাৰেবল ওয়াৰ্কাৰ্স সকলক এক্সপ্লিসিট আমাক প্ৰটেকশন দিব পাৰিব লাগিব। মিউনিসিপাল কেপাসিটি আমি বঢ়াব লাগিব, তেওঁলোকক ফাইনেন্সিয়েল কি কৰিব লাগিব, ষ্ট্ৰেংথেন কৰিব লাগিব। ইয়াতে PYQ দিয়া আছে টপিকটোৰ লগত ৰিলেটেড। এবাৰ আহিছো আমি শেষৰটো আৰ্টিকেললৈ। শেষৰ আৰ্টিকেলটো হৈছে কেম্পাছ এজ এ crucible, a way to reimagine student politics। ইয়াতে শশী থাৰুৰ ডাঙৰীয়াৰ এইটো আৰ্টিকেল হয়, তেওঁ কৈছে যে কেনেকৈ কেম্পাছৰ যেটো পলিটিক্স হয়
হে পলিটিক্স টু একচুয়ালি শেষ কৰিব নালাগে, ইয়াক ৰিফৰ্ম কৰিব লাগে। যিহেতু কেম্পাছত যিসকলে লিডাৰশ্বিপৰ ভূমিকা পালন কৰে তেওঁলোকে গম পায় যে নিজৰ কলেজখনত ইউনিভাৰ্চিটিত কেনেকুৱা ধৰণৰ প্ৰব্লেম চলি আছে আৰু তাক এড্ৰেছ বিশেষকৈ কৰিব লাগে। যি নেকি এতিয়া কেনেকুৱা হৈছে মেইনলি যি নেশ্যনেল পাৰ্টি হয় এই পাৰ্টি বিলাকে বহুত বেছি ফান্ড কৰে আৰু সেই নেশ্যনেল পাৰ্টি আইডিঅলজিত নেশ্যনেল পাৰ্টি ইন্টাৰেষ্টত কাম কৰে। যিসকল ইউনিয়ন লিডাৰ্সও থাকে, যিসকল লিডাৰ্স থাকে এখন ইউনিভাৰ্চিটি হওক কলেজত হওক, সেই কথাষাৰকে ইয়াত মেনশ্যন কৰিছে একচুয়ালি কেনেকুৱা হ'ব লাগে। এই মেইন আৰ্গুমেন্টটো কি কৈছে, student politics essential হয় pedagogical toolot এটো কারেন্ট ফর্ম ইন ইন্ডিয়াত হেভিলি ইনফ্লুয়েন্স কি হৈছে ন্যাশনাল পার্টি মেশিনারি। এটো এটা টক্সিক হয় যেহেতু সাপোজ এক্সাম্পল হিসেবে যদি ন এজিপি বা বিজেপি বা ন্যাশনাল কংগ্রেস এওঁলোকে নিজৰ নিজৰ ক্যান্ডিডেট সিলেক্ট কৰিব, নিজৰ আইডিঅলজি এটা কিবা এটা ইম্পোজ কৰিব আৰু তাৰ লগতে এই যিসকল সিলেক্ট হৈ যাব তেওঁলোকে কাৰ ইন্টাৰেষ্টত কাম কৰিব, এই যি পাৰ্টি হয় বিশেষকৈ কৰিব লাগে কাৰ ইন্টাৰেষ্টত, নিজৰ ইউনিভাৰ্চিটি ইন্টাৰেষ্টত। সেইকাৰণে এইটো এতিয়া টক্সিক বুলি কৈছে। আৰ্গুমেন্টে বিল কৰিছে on the belief that universities are not all degree factories নহয় laboratories for citizenship। কিন্তু এনেকুৱা ধৰণৰ পলিটিক্সত ভাগ ল'ব লাগে কিয়নো ইয়াৰ পৰা এজন সফল citizenship হ'বৰ কাৰণে সুবিধা থাকে, ডিবেট কৰিব পাৰে, যিকোনো প্ৰবলেম থাকিলে প্ৰবলেম সলভ কৰিব পাৰে, এনেকুৱা ধৰণৰ কোৱালিটি বিলাকো একুৱায়াৰ কৰিব পাৰে। গতিকে false dichotomy, we are often presented with a choice between a political science সাইলেন্স আৰু কিয়টিক পাৰ্টিসান ওয়ারফেয়ার। এটা কি কৈছে ৰিজেক্ট কৰিছে দুইটাকে আৰু সাজেস্ট কৰিছে মিডল পাথ লবৰ কাৰণে। একদম পলিটিক্যালি সাইলেন্টও হৈ থাকিব নালাগে যাতে মোৰ পলিটিক্সত একো ইন্টাৰেষ্ট নাই এনেকুৱা ধৰণৰ মন্তব্যও যাতে ল'ব নালাগে, দিব নালাগে বা কোনোবাৰ এডপ্ট কৰিব নালাগে আৰু লগতে বহুত এগ্ৰেছিভও হ'ব নালাগে। মিডল পাথ এটা আমি ইউনিভাৰ্চিটি বা কলেজ লেভেলত ল'ব লাগে। প্ৰবলেম অফ পাৰ্টি ইনফিল্ট্ৰেশ্যন, মেইন ষ্ট্ৰীম পলিটিক্যাল পাৰ্টিয়ে মাসল পাৱাৰ লৈ আহে, মানি পাৱাৰ লৈ আহে কেম্পাছলৈ। এটা টাৰ্ন কৰে ষ্টুডেন্ট লিডাৰ সকলক ফুড সোলজাৰ্স হিচাপে, তেওঁলোকৰ নিজৰ ইন্টাৰেষ্টত কাম নকৰে। pedagogical value of politics, engage কৰে প্ৰটেষ্টত, ডিবেটত, how student learn তেওঁলোকে লাহেকে নেগোশিয়েট কৰিব শিকে যদি কিবা প্ৰবলেম থাকে যেতিয়া প্ৰটেষ্ট কৰিব, আৰু লগতে অৰ্গানাইজ কৰে কজৰ কাৰণে আৰু হোল্ড কৰে অথৰিটি একাউন্টেবল। যিহেতু অথৰিটি সকলক তেওঁলোকে কোৱেশ্চন সুধে ইয়াৰ পাছত প্ৰটেষ্ট কৰাৰ পিছত। ৰিফৰ্মেটিভ ব্লুপ্ৰিন্ট এটা দিছে, ফিক্স দা সিস্টেম কৰিবৰ কাৰণে তিনটা শিফট কৰিব কৈছে, প্ৰপ'জ ফাইনেন্সিয়েল ডিকাপলিং, এক্সটাৰ্নেল ফান্ড বেছিকৈ দিবলৈ কোৱা নাই, ইয়াতে সুবিধা যাতে এক্সেসিবল নাথাকে সেই তাৰ প্ৰতি গুৰুত্ব দিব লাগে। আৰু ইনষ্টিটিউশনেলাইজিং ডিবেট, কিয়টিক ৰেলিজৰতকৈ বেছিকে কি কৰিব লাগে ইনষ্টিটিউশনত ডিবেট বেছিকে কৰিব দিব লাগে আৰু লগতে ফোকাস কৰিব লাগে লোকেল গভৰ্নেন্সত, যেনেকৈ ষ্টুডেন্টৰ ওয়েলফেয়াৰ, লাইব্ৰেৰী যদি আছে নাই তাৰ ওপৰত গুৰুত্ব দিব লাগে, কমন ৰুমৰ প্ৰবলেম যদি আছে তাত সুবিধা দিব লাগে, এইবোৰ কামহে কৰিব লাগে। এটা হিষ্টৰিকেল ইভালুৱেশ্যন যদি চাওঁ প্ৰি ইণ্ডিপেণ্ডেন্স এৰাত ষ্টুডেন্ট মুভমেন্ট আমি দেখিছিলো, সুভাষ চন্দ্ৰ বোস, ভগত সিঙৰ নিচিনা লোকে কি কৰিছিলে ফ্ৰীডম মুভমেন্টত ভাগ লৈছিলে। পোষ্ট ইণ্ডিপেণ্ডেন্স আইডিয়েলিজমত 50-60 আমি ক্যাম্পাস পলিটিক্সত কি ফোকাস দেখিলো নেশনাল বিল্ডিং আৰু সোসাইটি আইডিঅলজিস, যত নেকি জেপি মুভমেন্ট দেখিলো, ৰাইজ অফ পাৰ্টিসানশিপ দেখিলো, নেশনাল পাৰ্টি বিলাকেও ইয়াত ইনভলভ হ'ব ধৰিলে। তাৰ পিছতে লিংগ কমিটিত কি সুপ্ৰিম কোৰ্টে ইয়াতে কি এটা কথা কলে, তেওঁলোকে কলে যে ৰেকমেন্ড কৰিলে এজ লিমিটৰ কথা, স্পেন্ডিং কেপছ লাতে লাগিব লাগে যিসকলে ষ্টুডেন্ট পলিটিক্স কৰে, আৰু ডিসএসোসিয়েট হ'ব লাগে ক্যান্ডিডেটস ফ্ৰম পলিটিক্যাল পাৰ্টিজ পৰা। মডাৰ্ন জুডিচিয়েল এতিয়া ষ্টেন্ডছ টু এতিয়া জুডিচিয়াৰী কি কয় ৰিসেন্ট ইয়াৰত seen high courts like Kerala taking stern view of campus strike, often prioritizing the right to education over right to protest, যাতে protest কৰি তেওঁলোকে নাথাকে এডুকেশ্যনত বেছি গুৰুত্ব দিয়ে, তাৰ কাৰণে এতিয়া মডাৰ্ন কি বৰ্তমান সময়ত কি কৈছে যে এনেকুৱা পলিটিক্সবোৰ শেষ কৰিব লাগে। এতিয়া মাল্টি ডাইমেনশনাল এনালাইসিসত সোসাইটি কি হ'ব, ষ্টুডেন্ট পলিটিক্স এক্ট এজ এ লেভেলাৰ আৰু ইয়াতে অফেন ফাৰ্ষ্ট প্লেছত তেওঁলোকে এজন লিডাৰ হ'ব কাৰণে শিকিব। তেওঁলোকে বিভিন্ন ধৰণৰ সোসাইটিত কিবা প্ৰবলেম থাকিলে সেই প্ৰবলেমটো সৰুৰ পৰা কি কৰিব তেওঁলোকে হেতু নটিস কৰিবৰ কাৰণে শিকিব। সোসাইটাল ডিভিজন, মাসল পাৱাৰ, এইবিলাক হায়াৰকি যদিও আহিব পাৰে তেওঁলোকে কিন্তু ভাল যদি এটা ওয়েট কাম কৰে তেওঁলোকে লিডাৰ হিচাপে প্ৰস্পাৰ হৈ আহিব পাৰে। ঠিক তেনেকুৱা ধৰণে পলিটিক্যালি ক্যাম্পাস নাৰ্সাৰিজ অফ লিডাৰশিপ বুলিও কোৱা হয় পলিটিক্যালি। গতিকে তেওঁলোকে বেছি ইন্টাৰেষ্ট দিয়ে পলিটিক্যাল পাৰ্টি বিলাকে। ইকোনমিক ফ্ৰিকুৱেন্ট ষ্ট্ৰাইক যদি হৈ থাকে বা ক্যাম্পাসত যদি শাটডাউন হয়, ওয়েষ্ট অফ পাব্লিক ৰিসোৰ্স, তাত পঢ়া শুনা যেতিয়া নহব তেতিয়া পাব্লিক ৰিসোৰ্স ইয়াতে নবনিব। এটা লিংকেজেস দিয়া আছে এনসিআৰটি লগতে UPSC সিলেবাস। Way forward to
কি কৰিব লাগে অটোনমাস ইস্যু বেস ট্ৰান্সপাৰেন্ট ষ্টুডেন্টস পলিটিক্সৰ সমৰ্থন কৰিব লাগে ডেলিভাৰেট প্লেটফৰ্ম দিব লাগে বেয়ন্ড ইলেকশ্যনত যেনেকৈ ওপেন ফৰাম ওপেন কৰিব লাগে পলিসি কাউন্সিল আনিব লাগে ষ্টুডেন্ট ফেকাল্টি কমিটিজ বনাব লাগে Campus governance must be become more inclusive. Women have marginalized caste group, minorities. এই লোকসকলক কি ক'ব লাগে meaningful representation দিব লাগে ঠিক তেনেকুৱা ধৰণে civic culture of debate must be rebuild কৰিব লাগে student politics should be associated with manifestos argument negotiation accountability rather than symbolic aggression to এতিয়া ইয়াৰ পৰা আঁতৰাই ৰাখিব লাগে এটা PYQ দিয়া আছে টপিকটোৰ লগত ৰিলেটেড আজিলৈ আমাৰ এডিটোৰিয়েল এনালাইসিস ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ